বাইদেউ আৰু এবিধ ফুলৰ কথা কওঁ আপোনাক, বকুল ফুল। এই বকুল ফুল অতি গুৰুত্বপূৰ্ণ ফুল নহয়, এই ফুলবিধৰ কথা কওকচোন আপুনি মোক। বকুল ফুলো তেনেকৈ আজিকালি আগৰ গাঁৱৰ মানুহৰ ঘৰৰ আগফালে সদায় তুমি গাঁৱৰ যিকোনো মানুহৰ ঘৰত গ'লে তুমি বকুল ফুল দেখিবাই, ঘৰৰ আগত চোতালত এডাল বকুল ফুল থাকে। সেইকাৰণে মই ইমান ভাল পাওঁ, সেইকাৰণে মোৰ ঘৰতো আগতে এডাল বকুল ফুলৰ গছ আনি লগাইছিলোঁ। আৰু এই বকুলৰ ফলবিলাক আমি যেতিয়া স্কুলত পঢ়োঁ, প্ৰাইমেৰী স্কুলত, আমি সদায় ৰাস্তাৰে আহিলে বকুল ফুল বুটলি বুটলি ফল পকা পকা অৰেঞ্জ ৰং হয়, পকিলে বকুলবিলাক অৰেঞ্জ ৰং হয়, ফল মানে ফুলৰ পৰা যিটো ফল হয়গৈ ফলটো অৰেঞ্জ কালাৰ হয় আৰু ৰঙাও হয়, গতিকে আমি সেইবিলাক খাই খাই আহি থাকোঁ আৰু স্কুলৰ পৰা আহিলে। তাৰপিছত মই সেইকাৰণে বকুল ফুলৰ গছ এডাল লগাইছিলোঁ আমাৰ ঘৰত, মস্তি ইমান দিন দেখা নাই, তাতো গানেই আছে, বহুদিন বকুলৰ গুণ পোৱা নাই, বৰ জনপ্ৰিয় গীত। তাৰমানে আজিকালি বকুল দেখিবলৈ নাই মানুহৰ ঘৰত, মানে বেছিভাগে ডাঙৰ ডাঙৰ বিল্ডিং সাজি পেলাইছে, জাগা নাই, কাৰণ বকুল গছডাল যথেষ্ট ডাঙৰ হয়, 50 মিটাৰমান হাইট হয়, 50 ফিট বা 50 মানে মোৰ দেন 50 ফিট হয়, মানে 20-30 মিটাৰমান হয়েই। গতিকে তেনেকুৱা ইমান ডাঙৰ গছ এডাল ৰাখিবলৈ মানুহৰ চৌহদটোও ডাঙৰ হ'ব লাগিব। এতিয়া গাঁৱৰ ঘৰত থাকে, গাঁৱৰ চৌহদবিলাক ডাঙৰ তেওঁলোকৰ, তাৰপিছত গতিকে মই কিন্তু আমাৰ ঘৰৰ চৌহদ আগতে ডাঙৰ আছিল, লগাইছিলোঁ বকুল এডাল। এতিয়া সেই বকুলৰ যেতিয়া ফুল ফুলিলে, ফুলকেইটা প্ৰথম দিনা বুটলি যে মোৰ ইমান ভাল লাগিছে যে, আৰু সেই গানটো মই মানে গাইছোঁ, ফুলকেইডালমান উঠাই লৈছোঁ, ফুলকেইটামান উঠাই আনি ড্ৰয়িং ৰুমৰ মোৰ প্লেট এখনত সেই বকুল ফুল থৈ দিছোঁ। মোৰ মিষ্টাৰ আহি কৈছে, ক'ত ক'ত পালা বকুল ফুল? মই কৈছোঁ আমাৰ গছডালৰ প্ৰথম ফুলিছে, আনি থৈছোঁ ঘৰটো, সিদিনা ধুনীয়া গোন্ধাই আছে, গোন্ধাই আছে। তাৰপিছত তাৰ লগত আৰু এটা মানে ইণ্টাৰেষ্টিং কেছ, মই সেইটো আপোনাক সুধিবলৈ লৈছিলোঁ বাইদেউ, সেই বকুল ফুলত আপুনি কুলি চৰাই দেখিছিলে, কুলি চৰাই প্ৰেম নিবেদন কৰা দেখিছে, সেই অভিজ্ঞতা আপুনি কওকচোন। তাৰমানে মই সেই লৈ পেলাই মই এটা আৰ্টিকল লিখিলোঁ, সেইটো ওলালোঁ হেৰি প্ৰিয় সখীখনত ওলাইছিলে আৰ্টিকলটো। তাৰপিছত মই মানে সদায় আবেলি বা ৰাতিপুৱা ব্ৰেকফাষ্টটো আৰু বা আবেলি জিকাপ চাহ খাওঁ, মই সদায় বাৰাণ্ডাত, আমাৰ বাৰাণ্ডা আছিলে ঘৰত, বাৰাণ্ডাত বহি পেলাই মই বকুলডালৰ ফালে চাই চাই চাহ খাই থাকোঁ, ব্ৰেকফাষ্ট খালেও খাওঁ ৰাতিপুৱা। তেতিয়া দেখোঁ কুলি চৰাই আহে বকুলডালত, সদায় আহে। মই কৈছোঁ আগতেতো কুলিৰ মাত শুনিলে ইমান চাওঁ, ক'ত কুলিটো দেখা পাওঁ, ইফালে চাওঁ সিফালে চাওঁ, নাই কুলি কেতিয়াও দেখা নাপাওঁ। তাৰপিছত যেই বকুল ফুলিব ধৰিলে, বকুলৰ ৰঙা ৰঙা পকা ফলবোৰ হ'ব ধৰিলে আমাৰ ঘৰত, সদায়তো কুলি আহে, কুলি মানে, আৰু কুলিৰ যে, মই সঁচা কথা ক'বলৈ গ'লে কুলিৰ যে মতা মাইকীটো দেখিবলৈ, মই যিহেতু উদ্ভিদ বিজ্ঞানৰ মানুহে, জুৱলজিৰ কথা ইমান বেছি নাজানো, গতিকে কুলিৰ যে মতা আৰু মাইকীটো দেখিবলৈ বেলেগ, মই এইটো জানা নাছিলোঁ। গতিকে সদায় কুলি আমাৰ ঘৰত আহে, প্ৰথমতে মতাটো আহে, আহি পেলাই বকুলবিলাক খায়, খাই পেলাই সদায় ৰাতিপুৱা আহে, ব্ৰেকফাষ্ট খায়, মই সেইটো ব্ৰেকফাষ্ট নাম দিছোঁ যে কুলিয়ে ৰাতিপুৱা ব্ৰেকফাষ্ট খালে বকুল, আকৌ লাঞ্চ খাবৰ টাইমত দুপৰীয়া 1টামান বজাত এবাৰ আহি যাব, আকৌ ইভিনিঙত একদম ঠিক মানে চৰাইবিলাক যেতিয়া চব নিজৰ নিজৰ মানে বাহলৈ যায়, তেতিয়া মোৰ ঘৰত বকুল খাইহে কুলি মানে নিজৰ বাহলৈ যায়। এদিন দেখিলোঁ কুলিটোৱে খুব মাতি আছে, মতা কুলিটোৱে মাতি আছে, মাতি থাকোঁতে থাকোঁতে মাইকী কুলিজনী আহিলে। মই তেতিয়ালৈকে জানা নাই সেইজনী মাইকী কুলি যে, দেখিবলৈ অলপ বেলেগ, অলপ সেনৰ দৰে গাটো, সেন চৰাইৰ গাটোৰ ৰংটো যেনেকুৱা, মাইকী কুলিটোৰ গাৰ ৰংটো তেনেকুৱা, অলপ এনেকৈ এনেকৈ আঁচ আঁচ আছে, বগা বগা। আহিলে, আহি পেলাই কাষতে বেলেগ এডাল মোৰ নাহৰৰ গছ আছিল, তাতে পৰিলে মাইকীটো প্ৰথম। তাৰপিছত মতা কুলিটোৱে পকা এটা মানে বকুল লৈ পেলাই মাইকীটোক খোৱাবলৈ লৈ গ'ল, যাওঁতে প্ৰথমবাৰ নিওঁতে আধা বাটতে পৰি থাকিলে, আকৌ সি আহিলে, আহি আকৌ এটা বগা মানে ৰঙা মানে বকুল ফল লৈ পেলাই মাইকীজনীক খুৱাই দিলে। এনেকৈ খুৱাই দিয়াৰ পিছত মাইকীজনীটো আহি সিহঁতৰ মাজত মানে প্ৰেম হৈ গ'ল আৰু। তাৰপিছত আৰু দুইটা একেলগে আহে, একেলগে যায়, একেলগে, তাৰপিছত তেনেকৈ তেনেকৈ মানে মই সেয়া প্ৰথম দেখিলোঁ যে কুলি চৰাইয়ে বকুল ফল খাই ইমান ভাল পায়। আৰু তাহাঁতৰ মাজতো যে প্ৰেম আছে, সেই কথা আপুনি উমান পালে। আচলতে আপোনাৰ চোকা নিৰীক্ষণৰ কাৰণে এইটো হৈছে, কিন্তু মই এটা কথা গম পালোঁ, মানে এই বকুলজোপাই মানুহক কেনেকৈ সংগ দিব পাৰে, আপুনি কেনেকৈ চাহকাপ বকুল ফুলজোপাৰ চাই চাই খাব পাৰে, গতিকে সকলোৱে এনেকৈ কৰিব পাৰে যাৰ অনুভৱ আছে, যাৰ উপলব্ধি আছে, নহয় জানো?
তাৰপিছত মই সেইটো গোটেইটো লিখিয়ে পেলালো লিখি পেলালো গোটেই বকুল গছজোপাৰ বিৱৰণ দিলো পাইছো মই আপোনাৰ ভিন্ন ৰুচিৰ কিতাপখনত মই পাইছো পাইছো আৰু এটা কথা বাইদেউ আগৰ দিনৰ নাম মই জনা নামঘৰবিলাকৰ চৌহদবিলাকত এজোপা বকুল গছ থাকে নহয় জানো থাকে থাকে নহয় নহয় আগৰ গাঁৱৰ ঘৰৰ নামঘৰ গাঁৱৰ মানুহৰ নিজৰ ঘৰ এইবিলাকত বকুল ফুলৰ গছ মানে সন্মুখত থাকেই পদূলিত থাকেই এই গোন্ধৰ কাৰণে ইমান পদূলিটো যদি সুন্দৰ গোন্ধাই থাকে বা নামঘৰৰ চৌহদটো যদি সুন্দৰ গোন্ধাই থাকে এটা সুন্দৰ পৰিৱেশ আমি মন্দিৰ হওক নামঘৰ হওক এইবিলাকত আমি ধূপ কিয় জ্বলাওঁ ধূনা কিয় দিওঁ ধূপ জ্বলাওঁ ধূনা দিওঁ এইবিলাক সুগন্ধময় পৰিৱেশ এটা হ'বৰ কাৰণে দিওঁ কাৰণ সুগন্ধই মানুহৰ মনলৈ বিমল আনন্দ আনে শান্তি আনে ভাল লাগে মনটো ভাল গুণ এটা পালে দুৰ্গন্ধ এটা পালে যেনেকৈ আমি একদম চেচেই চেচেই কৰোঁ বা তাৰ পৰা আঁতৰি যাব খোজোঁ সুগন্ধই তাৰ ওলোটাটো কৰে সেইকাৰণে যাতে পৰিৱেশটো সুন্দৰ হৈ থাকে পৰিৱেশ মন্দিৰৰ প্ৰাংগণ বা নিজৰ ঘৰৰ চৌহদৰ সমুখ ভাগ পদূলিমুখ সুন্দৰ গোন্ধাই থাকে মানুহক এট্ৰেক্ট কৰে যাতে ঘৰলৈ আনিবলৈ আহিবলৈ মানুহ বা কোনোবা মানুহ আহিও যাতে তেওঁৰ ঘৰত সোমায়েই ভাল পায় সেইকাৰণে বকুল ফুল লগায় বা তেনেকুৱা সুন্দৰ শেৱালি ফুল লগায় শেৱালি ফুল লগায় যিবিলাক সুন্দৰ গুণ হাচনা হানা লগায় পদূলিমুখত তেনেকুৱা গুণযুক্ত ফুলৰ গছবিলাক লগায় গুলঞ্চ লগায় আৰু বকুল গছৰ ছালটো ঔষধি গুণ আছে আপুনি যিবিলাক এতিয়া ফুলৰ নাম ক'লে প্ৰতিজোপাই কিন্তু ঔষধি গুণো আছে নহয় চবৰে আচলতে প্ৰতিডাল গছৰে ঔষধি গুণ আছে প্ৰত্যেকডাল এই পৃথিৱীখনত যিমানবিলাক মানে উদ্ভিদ আছে প্ৰত্যেকৰে কিবা নহয় কিবা এটা ঔষধি গুণ কিন্তু সেইটো তুমি আমি গৱেষণা কৰি ফাইণ্ড আউট কৰিব লাগিব আছে চবৰে যেনেকে মানুহ বুলিলে প্ৰত্যেক মানুহৰে এটা ভাল বেয়া আছে কিন্তু কিছুমান মানুহে সেই ভাল গুণটোৰ ওপৰত নিজেই বিচাৰি পায় তেওঁ সেই ভাল গুণটোৰ কাম কৰি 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 তেওঁ প্ৰখ্যাত হৈ যায় বিখ্যাত হৈ যায় কিন্তু প্ৰত্যেক মানুহৰে নিজস্ব কিছুমান সুকীয়া গুণ আছে কিন্তু তেওঁক সেই ভাল গুণটো তেওঁ নিজেও হয়তো দেখা পোৱা নাই বা অন্যও তেওঁক দেখুৱাই দিয়া নাই যে তোমাৰ এইটো ভাল গুণ আছে আচলতে ভাল আৰু বেয়া লগ লাগিহে মানুহটো নিশ্চয় এজন মানুহ কমপ্লিট বেয়া কেতিয়াও নহয় বা তেওঁ মানুহ আৰু প্ৰত্যেক ভাল মানুহৰ গাটো এটা বেয়া গুণ আছে নিশ্চয় চব সৰ্বগুণী হ'বলৈ হ'লে হয় ঠিকেই গতিকে সেই তেনেকুৱা কথা প্ৰত্যেকডাল গছৰেই এটা নিজস্ব ঔষধি গুণ আছে বাইদেউ আৰু এবিধ ফুল শৰতৰ শেৱালি সেইটো আৰু মানে কবিতা গীত চবতে বিদ্যমান এইটো শেৱালি ফুলৰ ইমান সুগন্ধিময় শেৱালি ফুলজোপা নহয় জানো এই শেৱালি ফুলজোপা আচলতে মানুহে ঘৰে ঘৰে কৰিব পাৰে এইটো সংৰক্ষণ কৰাত ইমান অসুবিধা নাই নহয় জানো নাই নাই একো নাই গুটিটো পেলাই দিলে গজিয়ে যায় আৰু এইবোৰ শিপাৰ কথা অলপ আগতে ক'লে এই শিপাই কিবা অনিষ্ট কৰিব পাৰে নেকি মানুহ শেৱালি নকৰে শেৱালি ইমান বেছি নাযায় স্প্ৰেড নকৰে মানে শিপাটো তলে তলে গৈ থাকে কিছুমানৰ শিপা তাৰমানে এনেকে যায় স্প্ৰেড কৰে অ স্প্ৰেড কৰে আৰু কিছুমান চিধা চিধি গৈ থাকে তললৈ গৈ থাকে সেইবিলাক শেৱালি এনেকুৱা চিধা চিধি যায় মাজে মাজে দেখা পাওঁ প্ৰাতঃ ভ্ৰমণ কৰিবলৈ আহোঁতে কিছুমান মানুহে হাতত প্লাষ্টিকৰ বেগ এটা লয় এইবিলাক হাঁকুটি এডাল লৈ এই পথৰ দুইফালে থকা যিবোৰ শোভাবৰ্ধন কৰি আছে সেই ফুলবোৰ ছিঙি ছিঙি পেলায় আৰু এটা কথা মই মন কৰোঁ চাওক সেই ফুল যে নিয়ে ৰাতিপুৱা সেইটো পূজাৰ কাৰণে দিয়ে ৰাতিপুৱা চুৰি কৰি সেই ইমান বেয়া কাৰ্যটো কৰি পেলাই সেই আনি পেলাই ভগৱানক দিয়ে কিবা পুণ্য আশা কৰিব পাৰিনে যদি ভগৱান বিশ্বাসীবিলাকে মুঠেই নোৱাৰে আৰু এটা কথা তুমি যিহেতু ভগৱানৰ কথা ক'লা মই কওঁ ভগৱানেতো কোনোদিন কোৱা নাই যে মোক তোমালোকে ফুল আনি পূজা কৰা নিশ্চয় নিশ্চয় লিখাও পোৱা নাই মই ফুল লাগিব মই ইমান পঢ়িছো কিবা কিবি তাত মই কেতিয়াও পোৱা নাই যে মোক ফুল দি তুমি পূজা কৰা অমুক ফুলটো আনি মোক পূজা কৰা আমি মানুহেহে এইবিলাক নিয়ম কৰিছো মানুহে যিমান নিয়ম আছে এইখন গোটেই চব মানুহে কৰিছে মইতো আজি আগতে মই ফুল ছিঙি পূজা কৰিছিলো দেই মই মোৰ নিজৰ ঘৰৰ বহুত ধুনীয়া বাগান আছিল তাৰে মই একদম দুটা বা চাৰিটা ছিঙো বেছি নিছিঙো তেনেকে পূজা কৰিছিলোঁ কিন্তু পিছত মই ভাবিলোঁ এই ফুলবিলাক ছিঙি ছিঙি মই পূজা কৰিছোঁ এইটো জানো মই ভাল কাম কৰিছোঁ নিজে এগৰাকী বিজ্ঞানৰ মানুহ হৈ ফুল এটা ছিঙা মানে সেই গছডালৰ মই প্ৰজনন এটা প্ৰজনন অংগটো ছিঙি কাটি পেলাই দিলোঁ হাঁ মই যদি গছডালৰ যদি মই ফুলপাহেই ছিঙি নষ্ট কৰি দিলোঁ গছডালৰ যিটো প্ৰজনন অংগ যিটোৰ পৰা গছডালে বংশ বিস্তাৰ কৰিলেহেঁতেন তাকে যদি মই ছিঙি পেলাই দিলোঁ বা ছিঙি লৈ আহিলোঁ
গছডালৰ বংশ বিস্তাৰ কৰ পাহ আমি গছ নোহোৱা হৈ গৈছে নোহোৱা হৈ গৈছে কৰি আছো এইবিলাকো এটা নোহোৱা হোৱাৰ লক্ষণ নহয় জানো কাৰণ গছডালে বংশ বিস্তাৰ কৰিলেহে তাৰ পৰা গছৰ আকৌ বাঢ়ি বাঢ়ি গৈ থাকিব কিন্তু ফুলবিলাক ছিঙি ছিঙি যদি আমি তাহাঁতৰ প্ৰজনন অংগবিলাকেই ধ্বংস কৰি দিছোঁ সেই গছডালৰ ক'ৰ পৰা বিস্তাৰ হ'ব এতিয়া যিবিলাক ফুল সৰি যায় সেই সৰি শেৱালি শেৱালি এটা সৰি যায় সৰি যোৱা শেৱালিটো ছিঙিলে একো নহয় কাৰণ তাৰ তাৰ মানে অলৰেডি তাৰ কামটো হৈ গ'ল তাৰ নিষেচন কাম হৈ গ'ল হৈ যোৱাৰ পিছতহে সি সৰি গ'ল সৰি গ'ল এটা কথা আছে তল সৰা শেৱালি নহয় আৰু বাইদেউ এটা কথা আমাৰ মহাপুৰুষ শংকৰদেৱৰ কীৰ্তন পুথিত হৰমোহন যিটো অধ্যায় তাত বিভিন্ন ফুলৰ কথা দিছে তাত যে খিৰিক খেউটি তমাল মালতী কৰবী ব কাঞ্চন চম্পক শেৱালি নেৱালি আপুনি অলপতে নেৱালি ফুলৰ কথা কৈছে পলাহ পাপৰি পাৰিজাত জাই জ্যোতি অশোক আদি বিভিন্ন ফুলৰ কথা কৈছে গতিকে আমি ফুলৰ ক্ষেত্ৰত কিমান চহকী নহয় বাইদেউ আমি যে সাধাৰণতে শীতকালত ফুলা ফুলবিলাক আমি গ্ৰীষ্মকালত নেদেখোঁ গ্ৰীষ্মকালৰ ফুলবিলাক আমি শীতকালত নেদেখোঁ আপুনি এই বিষয়ে কওকচোন আচলতে আমাৰ ফুল ফুলা কাৰ্যটো মানে গোটেই ফুল ফুলাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো মানে উত্তাপ আৰু পোহৰ ইয়াৰ ওপৰত ডিপেণ্ড কৰে মানে এতিয়া আমাৰ এই উত্তাপ আৰু পোহৰ দুয়োটাই কোনে দিছে সূৰ্যই সূৰ্যৰ পৰা পাওঁ আমাৰ পৃথিৱীত গোটেই সূৰ্যৰ পোহৰৰ ওপৰতেই গোটেই গছ গছনি আমি চব আমি সূৰ্যৰ পোহৰতে আছোঁ তাৰ ফলতে আমাৰ পৃথিৱীত দিন আৰু ৰাতি হয় গতিকে যেতিয়া শীতকালত তুমি ভাবি চাবাচোন আমাৰ এতিয়া শীতকাল চলি আছেনে নাই এতিয়া এই শীতকালত আমাৰ সূৰ্যোদয় হয় কেতিয়া ছটা বজাত সূৰ্যোদয় হ'ল ছটা বজাত আৰু সূৰ্যাস্ত হয় চাৰে চাৰিটা পাঁচটা নাবাজোতেই চাৰে চাৰিটা মানতেই সূৰ্যোদয় সূৰ্যাস্ত হৈ যায় গতিকে সূৰ্য উদয় হোৱাৰ পৰা সূৰ্যাস্ত হোৱালৈকে এইখিনি সময় কেইঘণ্টা এই এই পৃথিৱী পৃষ্ঠত থকা গছ গছনিবিলাকে কিমান সময় সূৰ্যৰ পোহৰ পালে বাৰু আৰু সূৰ্যৰ পোহৰ থাকিলেহে উত্তাপটো থাকে ৰাতিটো আমাৰ উত্তাপটো কমি যায় গতিকে কিমান সময় আমি যদি এইটো আমাৰ গোটেই দিনটো চৌবিছ ঘণ্টা আমি চৌবিছ ঘণ্টাটোৰ পৰা যদি আমি ভাবি চাওঁ তেতিয়া দেখিম শীতকালত গছ গছনিবিলাকে মানে লেছ দেন টুৱেলভ আৱাৰ সূৰ্যৰ পোহৰ পায় বাৰ ঘণ্টাতকৈ কম পায় কিন্তু গৰম দিনত আমাৰ গ্ৰীষ্মকালি যিটো হয় তেতিয়া তুমি চাবা সূৰ্যাস্ত সূৰ্য চৰি সূৰ্যোদয় হয় চাৰে চাৰিটামানত ৰাতিপুৱা আৰু ইফালে সূৰ্যাস্ত হয় চাৰে ছটা কেতিয়াবাতো সাতটাই বাজি যায় গতিকে মোৰ দেন টুৱেলভ আৱাৰ্ছ তেওঁলোকে ডে লেংথ পাই আছে অধিক সময় পায় বেছি পায় বাৰ ঘণ্টাতকৈ বেছি পায় আৰু শীতকালত বাৰ ঘণ্টাতকৈ কম পায় দহ ঘণ্টামান পায় সূৰ্যৰ পোহৰ গতিকে এই এই সূৰ্যৰ পোহৰ তাৰমানে টেম্পাৰেচাৰ আৰু পোহৰ এই দুটাই গোটেই ফুল ফুলা কাৰ্যটোৰ ওপৰত মানে নিয়ন্ত্ৰণ কৰি আছে সেইকাৰণে ঠাণ্ডা দিনত টেম্পাৰেচাৰ কম লাইট কম টেম্পাৰেচাৰ কম গতিকে শীতকালি যিবিলাক ফুল ফুলে সেইবিলাক ফুলক তাৰমানে টেম্পাৰেচাৰ কম লাগে কম লাগে পোহৰো কম লাগে পোহৰৰ মানে লেংথ ডে লেংথ বুলি কয় যিটো পিৰিয়ড সেইটোও কম লাগে আৰু টেম্পাৰেচাৰটো কম লাগে সেইকাৰণে যি সময়ত আমাৰ এই শীতকালত যিবিলাক ফুল ফুলে সেইবিলাক আমি সাধাৰণতে দেখা পাওঁ ডালিয়া ক্ৰিচেণ্টিমাম ফ্লক্স তাৰপিছত এই ভায়োলা বুলি আছে এটা সেইবিলাক তাৰপিছত পেঞ্জি তাৰপিছত এই নাৰ্জি কচমচ এইবিলাক ফুল আমি ডায়েনথাছ এইবিলাক ফুল আমি শীতকালত দেখা পাওঁ কাৰণ এইবিলাক ফুলক সেই যে ডে লেংথটো কম লাগে তাৰমানে আচ্ছা আৰু এটা কথা বাইদেউ আৰু গ্ৰীষ্মকালত আমি দেখোঁ ছানফ্লাৱাৰ সূৰ্যমুখী ফুল গোলাপ ফুল গোলাপ ফুলটো এতিয়াও ফুলে তাত ঠাণ্ডা দুইটা সিমান এটা হেৰি নহয় কিছুমান ফুল আকৌ ডে নিউট্ৰেল বুলি কয় সিহঁত মানে ইমান ডিপেণ্ডেণ্ট নহয় এইটো জেনেটিকেলি হয় তাৰমানে কিছুমান ডে নিউট্ৰেল বুলি কয় তাৰমানে গতিকে আমি বিশেষকৈ গ্ৰীষ্মকালি ফুলা ফুলবিলাক এইবিলাক আৰু লাও কোমোৰা এইবিলাক এইবিলাকৰ ফুলবিলাকো চামাৰতহে হয় এতিয়া জানো লাও ফুলে ক'ৰবাত বা কোমোৰা ফুলে জিকা ফুলে নুফুলে চামাৰত হয়
কারণ সেইবিলাকক ডে লেংথটো বেছি লাগে, তাৰমানে বেছি লাগে, টেম্পাৰেচাৰটো বেছি লাগে। বাইদেউ ফুলৰ গন্ধৰ ওপৰত কওকচোন, এতিয়া উজ্জ্বল ৰঙা বৰণৰ ফুলবিলাকৰ গন্ধ নাই, ধৰি লওক জবা ফুল, ধৰি লওক আৰু মদাৰ ফুল, এনেকুৱা ধৰণৰ ফুলবিলাক গন্ধ নাই। এই গন্ধ থকা নথকা কোন বোলে ৰঙৰ ওপৰত নিৰ্ভৰ কৰে নহয়? ৰঙৰ ওপৰত বুলি নহয়, আচলতে ফুলৰ ৰং আৰু গুণ এই দুয়োটাই গছজোপা, মই কৈছোঁ নহয় গছজোপাই নিজৰ কাৰণে, আমাৰ কাৰণে একো নকৰে, নিজৰ কাৰণেই কৰে, আমিয়ে এইবিলাক মানে ইউটিলাইজ কৰোঁ। গছে নিজৰ বংশ বিস্তাৰ, নিজৰ আত্মৰক্ষা এইবিলাকৰ কাৰণে গছে বিভিন্ন কৌশল মানে অৱলম্বন কৰে। গতিকে ফুলে বিভিন্ন ৰং যে তৈয়াৰ কৰে গছডালে, সেইটো তেওঁৰ গছবিলাকৰ মানে পৰাগযোগৰ কাৰণে, পলিনেশ্যন কৰিবৰ কাৰণে, যাতে কীট পতংগক আকৰ্ষণ কৰে। মানুহক আমি আকৰ্ষিত হৈ ফুল এপাহ যদি ছিঙি দিওঁ, ছিঙিবলৈ যাওঁ বা গছডাল আমি এনেকৈ চুওঁ কেতিয়াবা ধুনীয়া ফুল এপাহ দেখিলে, ইমান ধুনীয়া লাগিছে, গোন্ধাইছে, ইমান ভাল বুলি এনেকৈ যে কৰোঁ, তেতিয়া জোকাৰ খাই যায় নহয় গছডাল, তেতিয়াও পৰাগযোগ হৈ যায়। কিন্তু আৰু কীট পতংগবিলাকে সেই ধুনীয়া ধুনীয়া ৰংবিলাক দেখিলে আকৰ্ষিত হয়, হৈ পেলাই ফুলৰ ওচৰলৈ আহে, মৌ খাবলৈ আহে, বা ৰেণুবিলাকো কীট পতংগ পখিলা এইবিলাকে ফুলৰ ৰেণু খায়, চৰাইবিলাকেও ফুলৰ ৰেণু খায়। মইতো হেৰি মদাৰ ফুলৰ ৰেণু শালিকাই খাই থকা দেখিছোঁ। শালিকাই যে মদাৰ ফুলৰ ৰেণু খাই ইমান ভাল পায় মই নিজেই নিৰীক্ষণ কৰোঁতে দেখিলোঁ। এবাৰ মদাৰ গছডাল ফুলিছে আমাৰ ঘৰৰ ওচৰতে, জাক জাক শালিকা গছডালত। মই যে কিয় ইমান শালিকাবিলাক ইয়াত পৰিছে, তাৰমানে সেই ৰেণুবিলাক খায়, ৰেণু খাইছে মদাৰৰ। তেনেকৈ মানে এই চৰাই চিৰিকটি পখিলা ভোমোৰা বিভিন্ন কীট পতংগ এইবিলাকক আকৰ্ষণ কৰিবলৈ ফুলে বিভিন্ন ৰঙৰ সৃষ্টি কৰে আৰু গোন্ধৰ সৃষ্টি কৰে। কিছুমান গোন্ধত মতলীয়া হৈও আহে, গোন্ধৰ গোন্ধটো কোন ফালৰ পৰা আহিছে সেইফালে অনুসৰণ কৰি কৰি তেনেকৈ আহে কীট পতংগবিলাক। যিবিলাক ৰঙীন হয় সিহঁতৰ গোন্ধৰ দৰকাৰ নাই, হয় কিয় মিছাকৈ আকৌ মানে সেইখিনি তৈয়াৰ কৰি গছডালে কিছুমান পদাৰ্থ ৱেষ্ট কৰিব? আমাৰ যিটো কাম গছডালে ভাবে, মোৰ কাম ৰং সৃষ্টি কৰিয়ে মোৰ কাম হৈ গৈছে, মই ইনচেক্ট এইবিলাকক আকৰ্ষণ কৰি মোৰ পৰাগযোগৰ কাম মই হৈ গৈছে, গতিকে আকৌ মই কিয় গোন্ধৰ সৃষ্টি কৰোঁ মিছাকৈ? মানে সেই গছডালো এটা ফেক্টৰীহে, চব বস্তু তৈয়াৰ কৰে, গতিকে এইবিলাক আকৌ মিছাই কিয় কৰোঁ? গতিকে যিবিলাক ফুল ৰাতি ফুলে, ৰাতি ফুলা ফুলত যদি ৰঙা ফুল এপাহ তুমি ৰাতি দেখা পাবানে? নেদেখা। নীলা ফুল এপাহ দেখিবানে? আন্ধাৰত নেদেখা। সেইকাৰণে বগা হয়, যাতে বগাটো আন্ধাৰতো জিলিকি থাকে। বগা বস্তুটো আমি আন্ধাৰতো দেখা পাওঁ, উজ্জ্বল, সেইকাৰণে ৰাতি ফুলা ফুলবিলাক চব বগা হয় আৰু গুণযুক্ত হয়, যাতে সেই গুণটো কোন ফালৰ পৰা আহিছে সেই গুণ অনুসৰণ কৰি কৰিয়ে মানে যিবিলাক ইনচেক্ট আছে, ৰাতি ওলোৱা ইনচেক্ট, হা ৰাতি ওলোৱা ইনচেক্টবিলাক বা তেনেকুৱা ৰাতি উৰা চৰাইও আছে, বাদুলি যেনেকে, বাদুলি তেনেকে সেইবিলাকে তেতিয়া সেই ফুলপাহ দেখি, বগা ফুলপাহ দেখি বা গুণটো দেখি সেইফালে যায়, গৈ পৰাগযোগ ঘটায়। সিহঁতেও আকৌ নিজৰ স্বাৰ্থতে যায়, সিহঁতে সেই ফুলৰ ৰেণু বা ফুলৰ মৌ বা এইবিলাক খাবলৈ যায়, কিন্তু যাওঁতে কামটো হৈ যায়, পৰাগযোগ হৈ যায়। বাইদেউ মই এতিয়া অকণমান এটা বেলেগ দিশলৈ যাওঁ, আপুনি যে অকল ফুলৰ মাজতে সোমাই আছে সেইটো কথা নহয়, আপোনাৰ বহুমুখী প্ৰতিভা গোটেইখিনি আমি এই অনুষ্ঠানত সামৰিব নোৱাৰোঁ, কিন্তু মোক জানিবৰ বৰ মন গৈছে, আপোনাক এবাৰ কলিকতাত আপোনাক ৰাখি থ'বলৈ বিচাৰিছিলে, আপোনাৰ প্ৰতিভাৰ উমান পাই কৈছিল তেতিয়া যে তুমি ইয়াত থাকি যোৱা, তোমাৰ প্ৰতিভা আৰু বিকশিত হ'ব, কিন্তু আপুনি বৰ স্বদেশ প্ৰেমী কাৰণে আপুনি সেই প্ৰস্তাৱ মানি নল'লে। কলিকতাবাসীয়ে আপোনাৰ কি গুণত মুগ্ধ হৈ আপোনাক ৰাখি থ'ব খুজিছিলে কওকচোন অকণমান চুটিকে? সেইটো মানে কি, এইটো 1987ৰ কথা হয়। 1987ত তেতিয়া মই কটন মানে গাৰ্লছ হোষ্টেলৰ ছুপাৰ আছিলোঁ, নলিনী বেলা দেৱী ছাত্ৰী নিবাসৰ অধীক্ষিকা আছিলোঁ, আৰু তেতিয়া মই সংগীতা কাকতি মোৰ মানে আবাসৰ তেওঁ এগৰাকী আবাসী আছিল, সংগীতা কাকতি, তাৰপিছত পংকজ দত্ত, তাৰপিছত এই আৰু এজন এগৰাকী ৰূপাঞ্জলি বৰুৱা, এওঁলোকক লৈ পেলাই মই কলকাতাত মই এখন গানৰ চিডি কৰি মানে কৰি, তেতিয়া চিডি নহয় তেতিয়া কেছেট বুলি কয় আৰু, চিডি তেতিয়া প্ৰচলন হোৱাই নাই 1987ত, তেতিয়া কলকাতাত গৈ মই সলিল চৌধুৰী ষ্টুডিঅ'ত মোৰ নিজা সুৰ সংযোজনা কৰি পেলাই মই 10টা গানৰ এখন কেছেট বনাইছিলোঁ, তাত মোৰ গান লিখিছিলোঁ, তাতে লক্ষৈৰা বাইদেউৰ গান আছিলে, হীৰেণ ভট্টাচাৰ্যৰ গান আছিলে, আৰু অৰূপ শৰ্মাৰ এটা গান আছিলে, আৰু মই লিখা দুটা গান, এনেকৈ 10টা গান মই এখন মানে কেছেট বনাইছিলোঁ তাতে।
তেতিয়া তেওঁলোকে মানে মোক কৈছিলে মানে যে আপোনাৰ এই দহটা গাঁও অসমৰ পৰা মানুহ আহে মহিলা হিচাপে কৰিবলৈ যোৱা ময়ে প্ৰথম বুলি তেওঁলোকে মোক কৈছিলে দেই, যিবিলাক মানে মিউজিচিয়ানে মোৰ লগত বজাইছিল আৰু এই গানবিলাকত, তেওঁলোকে মোক কৈছিল প্ৰায় 20 মিউজিচিয়ান আছিলে তাত, মানে গ্ৰুপ বজায় নহয়, গ্ৰুপ ভায়লিন বজায়, গ্ৰুপত চেটাৰ বজায়, এনেকৈ এনেকৈ মানে 20 বেলেগ বেলেগ গানত বজাইছিল আৰু দহটা গানৰ। তেতিয়া তেওঁলোকে কৈছিলে যে দিদি এনেকৈতো অসমৰ পৰা মানুহ আহে গান বনাবলৈ, কিন্তু বেছিভাগৰে সুৰবিলাক দেখোন বিহুৱা সুৰৰ নিচিনা, তেতিয়াৰ কথা কৈছোঁ দেই, মই 87 কথা, কিন্তু আপোনাৰ 10 গান আমি শুনিলোঁ, আপোনাৰ 10 গানৰে সুৰ বেলেগ, তাল বেলেগ, আপোনাৰ ভিতৰত বহুত বস্তু আছে দিদি, আপুনি ইয়াতে থাকি যাওক, আপুনি অসমৰ মানুহ নহয়, আপুনি কলকাতাৰ মানুহ, আপোনাক আমি বহুত ওপৰে লৈ যাম, মানে এনেকৈ কৈছিলে আৰু সেইটো কথাটো। আপুনিতো প্ৰথম মহিলা, প্ৰথমগৰাকী সংগীতকাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰ। আৰু এটা কথা হ'ল, আপুনি কলাগুৰু বিষ্ণু ৰাভাক আপুনি প্ৰতিবেশী হিচাপে পাইছিলে, অভিভাৱক হিচাপে পাইছিলে, গুৰু হিচাপে পাইছিলে, তেওঁৰ লগত আপুনি বৰ ঘনিষ্ঠভাৱে আপুনি তেখেতক লগ পাইছিলে, কওকচোন অভিজ্ঞতাটো। তেতিয়া মানে বহুত গুৰু ঠিক নহয়, তাৰমানে আপোনাক কিবা শিকাইছিলে মানে, আমি তেতিয়া আমাৰ ঘৰ কলিবাৰী, তেজপুৰৰ কলিবাৰী, আৰু বিষ্ণু ৰাভাৰ ঘৰো কলিবাৰীতে একদম ওচৰতে, আৰু এইখিনিতে বিষ্ণু ৰাভাৰ ঘৰ, এইখিনিতে প্ৰখ্যাত তেজপুৰৰ যিটো মানে অসমৰে প্ৰথম এইটো ৰংগমঞ্চ নেকি, বান ৰংগমঞ্চ বুলি, এইখিনিতে বিষ্ণু ৰাভাৰ ঘৰ, এইখিনিতে বান ৰংগমঞ্চ, এইখিনিতে আমাৰ ঘৰ, একদম ওচৰা ওচৰি। আৰু আমাৰ যিখন এল পি স্কুলত আমি পঢ়িছিলোঁ, সেইখন বিষ্ণু ৰাভাৰ ঘৰৰ আগেদিয়ে এনেকৈ গ'লেহে আমি এল পি স্কুলখন, মানে এইখিনিতে বিষ্ণু ৰাভাৰ ঘৰ এনেকৈ গ'লে আমাৰ এল পি স্কুলখন, গতিকে মানে আমি বিষ্ণু ৰাভাক প্ৰায়ে দেখা পাওঁ। আৰু মানে আমাৰ মইনা পাৰিজাত আছিল কলিবাৰী মইনা পাৰিজাত, তেতিয়া এই কলিবাৰী মইনা পাৰিজাত মানে বান ৰংগমঞ্চত হয় সদায়, মানে শনিবাৰে দেওবাৰে, আৰু তাত এখন ফিল্ডো আছে সৰু, মানে ফিল্ড মানে বেছ খেলা ধূলা কৰিব পাৰি আৰু ডাঙৰ এয়া বুলি ক'ব পাৰি। আমি সেই মইনা পাৰিজাতত যেতিয়া যাওঁ, তেতিয়া আমি তাতে সৰু সৰু ল'ৰা ছোৱালীবিলাক আমি তাতে খেলা ধূলা কৰি থাকোঁ। বিষ্ণু ৰাভা আকৌ তেওঁ আমাৰ মইনা পাৰিজাত হোৱাৰ পিছত বিষ্ণু ৰাভাহঁতৰ লগৰ মানুহবিলাক বহে বান ৰংগমঞ্চত, তেওঁলোকৰ নাটকৰ আখৰা কৰে, সুৰ সমলৈ আখৰা কৰে, এইবিলাক কৰি থাকে। গতিকে তেতিয়া কেতিয়াবা বিষ্ণু ৰাভা সোনকালে আহে, আহি পেলাই আমাৰ লগতো দৌৰা দৌৰি কৰে, খেলা ধূলা কৰে, আমাক বিভিন্ন নামেৰে জোকাই মাতে। হা, তাৰপিছত আমি যেতিয়া মইনা পাৰিজাতৰ ৰিহাৰ্চেল কৰোঁ, ৰিহাৰ্চেল কৰোঁতে নীলা চৰাইখন কৰিছিলোঁ এবাৰ, নাটক এখন জ্যোতিপ্ৰসাদ আগৰৱালাৰ নীলা চৰাইখন কৰিছিলোঁ, কৰোঁতে আমাক পৰিচালিকাই শিকাইছে বিষ্ণু ৰাভা সদায় চাব আহে, আমিনো কি শিকিছোঁ কি কৰিছোঁ এনেকৈ। তাৰপিছত ইয়াত এটা ইণ্টাৰেষ্টিং কথা আছে, যেতিয়া মানে মোক আৰু মই তেতিয়া একেবাৰে ক্ষীণ ছোৱালীজনী আছিলোঁ দেই, আমাৰ ল'ৰা ছোৱালীবিলাকৰ ভিতৰত আটাইতকৈ ক্ষীণ মই, সেইকাৰণে নীলা চৰাইৰ বেমাৰী ছোৱালীজনী মোক কৰিছিল মানে। তাৰপিছত মই ইফালে নাচি গান গাই খুব ভাল পাওঁ, তাৰপিছত মোক ক'লে বেমাৰী ছোৱালী তই হ, তাৰপিছত বেমাৰী ছোৱালীজনীৰ কাম কি, অকল ফাৰ্ষ্ট চিনটো ওলাব লাগে আৰু লাষ্ট চিনটো ওলাব লাগে, মাজৰ একো নাই আৰু মাজৰ চিনবিলাকত, আৰু মোৰ লগৰবিলাকে নাচি থাকে, মোৰ ইমান নাচিবৰ মন যায়, তাৰপিছত ময়ো কি কৰোঁ সিহঁতৰ লগত ময়ো নাচি থাকোঁ, মোৰ ফাৰ্ষ্ট চিনত ওলোৱাৰ পিছত মই নাচি থাকোঁ। পৰিচালিকাই কয় তই কিয় নাচিছ, তোৰতো হেৰিহে, তই বেমাৰী ছোৱালীহে, তে মই কওঁ নহয় মই এনেই নাচিছোঁ। বাইদেউ তেতিয়া আপুনি কিমান সৰু? মই ক্লাছ ফাইভত, ফাইভত তাৰপিছত আৰু হেৰি, মই মানে বিৰাট দুষ্ট আছিলোঁ সৰুতে, ভীষণ দুষ্ট, মানে কোনো মাহঁতে চম্ভালিবই নোৱাৰে মোক, এনেকুৱা দুষ্ট আছিল। তাৰপিছত ময়ো নাচি থাকোঁ, দুষ্টামী বুদ্ধি কৰিছোঁ মানে, নাচিছোঁ মই সিহঁতৰ লগত, নাচি নাচি গোটেইবোৰ নাচ শিকি পেলাইছোঁ। শিকি পেলাই লাষ্টৰ দিনা যেতিয়া কাইলৈ ফাংচন হ'ব, আজি লাষ্ট ৰিহাৰ্চেল, ষ্টেজ ৰিহাৰ্চেল লাষ্ট, আৰু মই তাতে মানে আমাৰ আৰ্টিষ্ট স্কুলো হয় বান ৰংগমঞ্চত, ওখ ওখ বেঞ্চ আছে, ডেস্ক আছে, মই সেই ওখ ডেস্কখনৰ ওপৰত বহিছোঁ, বহি ভৰিকেইটা জোকাৰি আছোঁ এনেকৈ এনেকৈ, ভৰি জোকাৰি জোকাৰি ডেস্কৰ ওপৰত বহি আছোঁ। পৰিচালিকাই মাতিছে তই নাহ কিয়, তোৰ ৰোলৰ পৰা সময় হৈছে, নাহ কিয়। মই একদম মুখ চুখ ফুলাই, মই বেমাৰী ছোৱালী নহওঁ, মোক যদি নাচিব নিদিয় মই বেমাৰী ছোৱালী নহওঁ। তাৰপিছত তেতিয়াতো সিহঁত মহাবিমূৰত পৰিছে, কাইলৈ ফাংচন, আজিয়ে যদি বেমাৰী ছোৱালী ক'ত পায়। তাৰপিছত আৰু তেনেকুৱাতে বিষ্ণু ৰাভা আহিছে, আহি পেলাই কয় হেৰি নহয় চব ঠিকে আছেনে, কৈছে দাদা আমি মহাবিপদত পৰিছোঁ, সৈজনীক চাওকচোন কেনেকৈ তাত বহি আছে, তাই বোলে নাচিব নিদিলে বেমাৰী ছোৱালী নহয়। তে বিষ্ণু ৰাভাই হয় নেকি, মোৰ ওচৰলৈ আহিলে, আৰু বিষ্ণু ৰাভা একদম মঞ্চৰ পৰা নামি মোৰ ওচৰলৈ আহিলে, হলত বহি আছোঁ নহয় ডেস্কৰ ওপৰত। অইনদিনা বিষ্ণু ৰাভাক আমি ইমান ভয় কৰোঁ, বিষ্ণু ৰাভা আহিছে বুলি ক'লে পলাওঁ ভয়তে,
সেইদিনা মই নাচৰ মানে হেঁপাহতে নাচাৰ হেঁপাহত বিষ্ণুৰাভাকো ভয় কৰা নাই, একদম একেধৰণে বহি আছোঁ। বিষ্ণুৰাভাই মোক সুধিছে, হয়নে তই বোলে নাচিব নিদিলে বেমাৰী ছোৱালী নহওঁ? মোক কৈছোঁ নহওঁ, একদম মুখ চুখ ফুলাই একে নহওঁ। তেতিয়া কৈছে, অঁ তোক নাচিব দিলে হ'বি? মই কৈছোঁ অঁ হ'ম। তাৰপিছত পৰিচালিকা বিষ্ণুৰাভাই ক'লে কি, তাইক এটা মাজৰ চিনত নাচিব দি দিয়া হাঁ। তেতিয়া ইহঁতে ক'লে, বাই এইটো কেনেকৈ কৰিম দাদা, অডিয়েঞ্চে কি ক'ব, বেমাৰী ছোৱালী যদি নাচিছে? এই একো নহয় হে, শিশু মন নহয়, তাইৰ লগৰবিলাকে নাচিলে তাইনো কেনেকৈ নানাচাকৈ থাকিব, শিশু মন নহয়, তাইক দি দিয়া মাজৰ চিনত, তাত দি দিয়া। দি দিলে তাই মানে প্ৰথম ৰোলটো কৰিব, নহয় কৰি তাই পটকৈ ড্ৰেছটো সলাই, এইটো ড্ৰেছ কৰিব, নাচাৰ ড্ৰেছ কৰিব, আকৌ সেই নাচাৰ ড্ৰেছটো সলাই আকৌ পিছত বেমাৰী ছোৱালীৰ ড্ৰেছটো কৰিব, গতিকে সময় পাব। এইটো বিষ্ণুৰাভাৰ মানে কেনেকুৱা মন তুমি ইয়াতে বুজি পাইছোঁ মই, তেখেতৰ শিশুৰ মনৰ কথা তেওঁ কেনেকৈ বুজি পাইছিল। গতিকে তেওঁ মোক নাচিব দিলে, দি পেলাই মোক মৰম কৰি মাতি লৈ গ'ল, হাঁ মন ষ্টেজলৈ মাতি লৈ গ'ল, আহ আহ বুলি মাতি নি নীলা চৰাইটো মই কেনেকৈ ল'ব লাগিব, মোক এনেকৈ হাতত এটা ৰুমাল এখন দি চৰাই এটা বনাই দিছে সেইদিনা ৰিহাৰ্চেলৰ কাৰণে, দি কেনেকৈ মৰম কৰিব লাগিব, মৰম কৰি থাকোঁতে চৰাইটো কেনেকৈ মোৰ হাতৰ পৰা উৰি গুচি যাব, সেইবিলাক একদম হাতত ধৰি শিকাই দিছিল মানে। খুব ভাল লাগিল আপোনাৰ অভিজ্ঞতা শুনি। বাইদেউ আপোনাৰ মাজতে আকৌ ঘূৰি যাওঁ এটা কথালৈ, আপুনি বিভিন্ন ঋতুত হোৱা ফুলবোৰৰ বিষয়ে এখন কিতাপ লিখিছে, ফুলৰ কথা, এই ফুলবোৰৰ কথাটো আপুনি এই কবিতাটো আপোনাৰ মনত আছেনে, আপুনি কওকচোন বাইদেউ। মনত ঠিক নাই, কাৰণ লিখিলোঁ কেতিয়া লিখা, নিজে লিখাটো নিজে পাহৰি যোৱা যায়। আপোনাক মই কিতাপখন আনিছোঁ বাইদেউ, আপুনি হ'লতো কেতিয়াই কি, অতি সুন্দৰ, মোৰ বৰ ভাল লাগিলে আপোনাৰ মুখত মই শুনিব বিচাৰিছোঁ বাইদেউ। এইটো আচলতে মই লিখিছিলোঁ যে ছাত্ৰ ছাত্ৰীসকলে সহজে মনত ৰখাৰ সুবিধাৰ্থে, কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে ফুল চিনিয়ে নাপায়, হাঁ কোনটো ফুল কেতিয়া ফুলে বা এইটো ফুলৰ কি নাম এইবোৰ চিনি নাপায়, সেইকাৰণে এখন মই স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে লিখা এইটো লিখিছিলোঁ। বহাগ মাহৰ লগে লগে নাহৰ তগৰ কপৌ ফুলে, খোপাত পিন্ধি গাভৰুহঁতে বিহু নাচ নাচে, জেঠ মাহত সোণাৰু থোপাথুপি ফুলে, হাবি বন বাট পথ সোণোৱালি কৰে, আহাৰ মাহত আজাৰ গছৰ বেঙুনীয়া ফুলে অসমৰ হাবি বন অতি শুৱনি কৰে, কৃষ্ণচূড়া গছৰ ফুল শাওন মাহত ফুলে, ৰঙা হালধীয়া ফুলবোৰ সৰি বাট পথ ৰঙীন কৰে, ভাদ মাহত অপৰাজিতা বৰ বেছি ফুলে, পূজাৰ বাবে পূজাৰীয়ে তাকে ছিঙি আনে, আহিন মাহত শেৱালি ফুল তল ভৰি সৰে, ফুল আৰু পাতৰ ৰসে পেটৰ ৰোগ ভাল কৰে, কাতি মাহৰ আৰম্ভণিতে ধানৰ ফুল ফুলে, এই মাহত পতা বিহুকে কঙালী বিহু বোলে, আঘোণ মাহত পাহি মোজা জবা বৰ বেছি ফুলে, ফুলৰ ভৰত গছৰ ডাল হালি হালি পৰে, চাৰিপহীয়া সৰিয়হ ফুল পোহৰ শেষত ফুলে, এই ফুলৰ হালধীয়া ৰঙে পথাৰ শুৱনি কৰে, বগা হালধীয়া এৰা গছৰ ফুল মাঘ মাহত ফুলে, এই গছৰ পাত খাই এৰি পলু জীয়াই থাকে, ভাটৌথুটীয়া পলাশ ফুল ফাগুন মাহত ফুলে, উজ্জ্বল ৰঙা পলাশ ফুলক বনৰ জুই যেন লাগে, ৰঙা বৰণৰ ডালিম ফুল চ'ত মাহত ফুলে, পুষ্টিকাৰক ডালিমৰ গুটিৰ ঔষধি গুণ আছে। অতি সুন্দৰ বাইদেউ, আপুনি ইয়াত কেইবাটাও দিশো সামৰি লৈছে, এইটো শিশুৰ বাবে অতি উৎকৃষ্ট এটা কবিতা। তাৰমানে ইয়াত আপুনি ঋতুৰ কথাও ক'লে, কোনটো ঋতুত কোনজোপা ফুল লাগে সেইটোও ক'লে, ঔষধি গুণবোৰো ক'লে, সকলো সামৰি আপুনি ক'লে। ইয়াৰ উপৰি আপোনাৰ ভিন্ন ৰুচি যিখন মানে আপোনাৰ কিতাপ, সেই কিতাপখন আৰু অন্য এক উপলব্ধি, এখন এই দুখন অতি জনপ্ৰিয় আপোনাৰ গ্ৰন্থ নহয় জানো, বৰ ভাল লাগিল আপোনাৰ এইটো পঢ়ি। আৰু আপুনি এটা শেষত এটা প্ৰশ্ন কৰোঁ, ইমানবোৰ ফুলৰ কথা ক'লে, আপোনাৰ নিজৰ কোনপাহ ফুল প্ৰিয় কওকচোন? মোৰ আচলতে কোনপাহ ফুল প্ৰিয় বুলি ক'বলৈ মই নহয়, মোৰ চব ফুলেই ভাল লাগে। মই উদ্ভিদ বিজ্ঞানৰ মানুহ হৈ বাৰু কিয় ক'ম যে মোক এইপাহ ফুল মোৰ বেছি ভাল লাগে, মোৰ প্ৰত্যেকটো ফুলেই মই ভাল পাওঁ, মানে নিজৰ সন্তানৰ নিচিনাকৈ ভাবে চাগে আপুনি, চব ফুলেই মই ভাল পাওঁ। আপুনি এতিয়া কি কামত ব্যস্ত আছে বাইদেউ? এতিয়া লিখা মেলা কৰা, গানৰ সুৰ কৰা, এইবিলাকেই আৰু, প্ৰবন্ধ লিখা, গল্প লিখা, গল্প এটা লিখি উলিয়াইছোঁ অলপতে, তাৰপিছত প্ৰবন্ধ এটাও লিখি আছোঁ। যোৱাকালি মই জ্যোতিপ্ৰসাদ আগৰৱালাৰ যিটো কৰ্মশালা হৈছে, সেই কৰ্মশালাত আহিছে আৰু সৰু সৰু ল'ৰা ছোৱালী,
তেওঁলোকৰ আগত মই জ্যোতিপ্ৰসাদৰ বিষয়ে জ্যোতিপ্ৰসাদৰ মানে কৰ্মজীৱনৰ বিষয়ে তেওঁৰ কৰ্মৰাজিৰ বিষয়ে মই ভাষণ এটা দিলোঁ আৰু তেওঁলোকৰ আগত। একেবাৰে অনবৰত কথা কৈ থাকিলে মানুহ বোৰ হৈ যায় নহয়, সৰু ল'ৰা ছোৱালী বেছিকৈ বোৰ হয়, সেইকাৰণে মই মাজে মাজে গানবিলাক অকণ অকণ গায়ো দিছোঁ, তেতিয়া মানে বোৰডমটো ভাঙি যায় আৰু। সেইটো কৰিলোঁ, বিষ্ণুপ্ৰসাদ ৰাভাৰ ওপৰত লিখিলোঁ আৰ্টিকল, সেইটো দিছোঁ, এনেকৈ লিখা মেলা গানৰ সুৰ কোনোবাই কৰিবলৈ কৈছে সেইবিলাক কৰি আছোঁ, সেয়া আৰু। আপুনি যিবিলাক কামৰ কথা ভাবিছে এইবিলাকক সফলতা লাভ কৰক, আপুনি আমালৈ আৰু উপহাৰ দিয়ক, আৰু শেষত আপুনি দহোবন কাটি কৰি আজি আমাৰ লগত সংগ দিয়াৰ বাবে, আমাক বহুত পৰামৰ্শ দিয়াৰ বাবে আপোনালৈ আন্তৰিক অভিনন্দন জনালোঁ, আপোনাক কৃতজ্ঞতা প্ৰকাশ কৰিলোঁ। আৰু তুমিও যে মোক ইয়ালৈ মাতি আনিলা, এইটো সুযোগ মই মানে অতি মোৰ মনৰ কথাখিনি কোৱাৰ কাৰণে যে তুমি মোক এটা সুযোগ দিলা, সেইখিনি তাৰ বাবে তোমাক মই বহুত ধন্যবাদ জনাইছোঁ। ধন্যবাদ। সৌন্দৰ্যৰ প্ৰতীক ফুলক বাদ দি আমি কোনো কথাই কল্পনা কৰিব নোৱাৰোঁ। ফুলৰ পৰা আমি বহুতো আমি ঘটনাৰ বতৰা পাওঁ, আমাৰ চাৰিওফালে কি ঘটি আছে তাৰ উমান পাওঁ, আমি ফুলক পাওঁ, আমি নামৰ মাজত ফুলক পাওঁ, খাদ্যৰ মাজত, সা সজ্জাৰ মাজত, উপাসনাৰ মাজত, উপহাৰৰ মাজত, পূজা অৰ্চনাৰ মাজত, আৰু আনকি আৰ্থিক আৰু ব্যৱসায়িক দিশতো ফুলে আমাক প্ৰদান কৰিছে এক বলিষ্ঠ অৱদান। গতিকে নতুন বছৰত আহকচোন আমি এটা সংকল্প লওঁ, আমি সকলোৱে হেৰাই যাবলৈ লোৱা ফুলবোৰক আমি সুৰক্ষা দিওঁ, সংৰক্ষণ কৰোঁ। এই কাৰ্যই আমাৰ ঐতিহ্য ধৰি ৰখাৰ লগতে আমাৰ পৃথিৱীখন জাতিষ্কাৰ কৰি পেলাব, আৰু যি আমাক প্ৰদান কৰিব সুন্দৰতা, সজীৱতা আৰু অনুপ্ৰেৰণা। আজিলৈ নিভাষিকাক বিদায় দিয়ক, ধন্যবাদ।